নতুন ভিডিওতে আপোনাক সকলোকে স্বাগতম জানাইছো। আজি কোনো ধৰণৰ ব্লগ লৈ আহা নাই, আজি বিশেষ এটা কথা কবৰ কাৰণে এই ভিডিওটো বনাইছো। যোৱাকালি মই এটা কমিউনিটি টেবত এটা পোষ্ট শ্বেয়াৰ কৰিছিলো, য'ত মই লিখিছিলো যে এতিয়াতো বৰ্তমান সকলোৱে ঘৰতে আছে, গতিকে যিসকলে মানে কাম কিছুমান কৰি ভাল পায়, যেনে ধৰক দহি গঠা হওক বা কিছুমানে হেয়াৰষ্টাইল কৰি ভাল পায়, কিছুমানে আকৌ ৰান্ধি ভাল পায় আৰু আন কিছুমানে আকৌ ক্ৰাফ্ট বনাই ভাল পায়, তেনেকুৱা ভিডিঅ'বিলাক যদি আপোনালোকে যদি তেনেকুৱা প্ৰতিভাবোৰ মোৰ চেনেলৰ যোগেৰে প্ৰকাশ কৰিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। তেনেকুৱাকৈ দিছিলে বস্তু আৰু মই প্ৰথমতে ভবা নাছিলোঁ যে ইমান মানুহে মোৰ এই পোষ্টত সঁহাৰি জনাব। খুব ভাল লাগিছে, আপোনালোক সকলোকে বহুত ধন্যবাদ যে আপোনালোকে যে ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে। সেয়ে ভাবিলোঁ আজি ভিডিঅ' আকাৰে মই আপোনালোকক জনাওঁ। হ'ল কিছুমানে সুধিছে ডেন্স কৰিব পাৰিমনে, দুই এজনে লিখিছে যে মই ধুনীয়াকৈ ডেন্স কৰিব পাৰোঁ, ডেন্স কৰিব পাৰিমনে। আপোনালোকে বেয়া নাপাব, মই ডেন্সটো ল'ব নোৱাৰিম আৰু ডেন্স দিলে মানে কপিৰাইট আহে, সেইকাৰণে দিব নোৱাৰিম আৰু ইউটিউবৰো কিছুমান ৰুল থাকে, গতিকে দিব নোৱাৰিম। পিছত কেতিয়াবা মই বিহুৰ সময়ত বা কেতিয়াবা তেনেকুৱাকৈ ল'ম, যেতিয়া নিজে গান গাই বিহু নাচিব পাৰিব তেনেকুৱাকৈ ভাবিম পিছৰ ফালে। আৰু লগতে আপোনালোকক কওঁ, যিসকলে দিব ভাল পায় তেখেতসকলে এটাকেই দিব, মানে কোনোবাই ধৰক ৰান্ধিও ভাল পায়, ক্ৰাফ্ট বনাই ভাল পায়, আপোনালোকে যিটো বেছি ভাল পায় আৰু সেইটোৱে দিব, দুটাকৈ দিব নালাগে। আৰু প্ৰায় তিনি মিনিটমান সময়ৰ ভিতৰত হোৱাকৈ দিব ভিডিঅ'টো। আৰু মোবাইলটো আপোনালোকে এনেকুৱাকৈ লৈ ভিডিঅ' বনাব, এনেকুৱাকৈ নবনাব, এনেকুৱাকৈ লৈ ভিডিঅ' বনাব। ইউটিউবত এনেকুৱাকৈ লৈ ভিডিঅ' দিব লাগে, এনেকুৱাকৈ নিদিয়ে মই যিমানখিনি জানো। অৱশ্যে ময়ো নতুন, বহুত বেছি হোৱা নাই, এবছৰ হৈছে মাত্ৰ চেনেলটো খুলিবলৈ, গতিকে মই বহুত বেছি নাজানো, যিখিনি জানো আপোনালোকক কৈছোঁ। আৰু আৰু আজি মই লাহে লাহে কথা কোৱাৰ কথা ক'ব লাগিছিল আচলতে। যোৱাকালি এটা কমেণ্ট আহিছিল যে মই অকণমান স্পীডত কথা কওঁ, অকণমান নহয় বহুত স্পীডতে কথা কওঁ, কিজানি মানে পাহৰিয়ে গ'লোঁ ইমান সময়, আকৌ মই স্পীডতে কথা ক'লোঁ, এতিয়া বাৰু লাহে লাহে ক'ম বাকী কথাখিনি। আশা কৰোঁ আপোনালোকে আগতে যিখিনি কথা ক'লোঁ বুজি পাইছে, আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰি জনাব। আৰু আপোনালোকে ভিডিঅ'টো বনাই মোৰ ইনষ্টাগ্ৰামত পঠাব, ইনষ্টাগ্ৰাম আইডিটো মই তলত বা স্ক্ৰীণত দি দিম, আপোনালোকে নামটো লৈ ল'ব, চাই তাত পঠাব ভিডিঅ'টো। যদি ভিডিঅ' বনাই পঠাব পাৰে তেতিয়াহ'লে পঠাব, আৰু যদি কোনোবাই ভিডিঅ' বনাই পঠাব নোৱাৰে তেতিয়াহ'লে মানে কি কিছুমানেতো এপছটোত গৈ ভিডিঅ' বনাই পঠাব পাৰে, সেইটো কৈছোঁ। আৰু কিছুমানে তেনেকুৱাকৈ নাজানে, অৱশ্যে সকলোৱে যিসকলে নাজানে তেতিয়াহ'লে সৰুকৈ ভিডিঅ' ক্লিপটো পঠালেও হ'ব, বহুত বেছি দীঘলীয়া নকৰিব, তিনি মিনিটমানতকৈ বেছি দীঘল নকৰিব। আৰু এজনে লিখিছিল গ্লাছ পেইণ্টিং কৰি ৱাল পেইণ্টিং কৰি ভাল পায়, তেনেকুৱা দিব পাৰে কিন্তু কম সময়ত হ'ব লাগিব আৰু যাতে সকলোৱে বুজি পায় তেনেকুৱাকৈ দিব। আৰু আপোনালোকে জনাবচোন বাৰু কেনেকুৱাকৈ কেতিয়া কোন সময়ত দিলে ভিডিঅ'বিলাক ভাল হ'ব, আপোনালোকে ভাল পাব, সেয়া আৰু এইখিনিয়ে ক'বলগীয়া। আৰু এটা কথা, আপোনালোকৰ ভিডিঅ'টোৰ লগত আপোনালোকে এখন এখন ফটো দিব নিজৰ, মানে ভিডিঅ'টোতো দিবই লগতে ফটো দিব নিজৰ, আৰু আপোনালোকৰ ঘৰ ক'ত, নাম কি সেইটো জনাব। লগতে মই ইয়াৰে আগৰ ব্লগটোত কৈছিলোঁ যিসকলে নতুনকৈ ছাবস্ক্ৰাইব কৰিব তেখেতসকলে তলত নিউ ছাবস্ক্ৰাইবাৰ বা মই নতুনকৈ ছাবস্ক্ৰাইব কৰিছোঁ তেনেকুৱাকৈ লিখিব, আৰু কেইজনমানে লিখিছে অৱশ্যে, কিন্তু মই আজি নামটো নলওঁ ইয়াতে, ইয়াৰে পিছৰ ব্লগটোত যিটো ব্লগ মই দিম সেইটো ব্লগত লিখিম, ক'ম, চৰি ক'ম। এইখিনিয়ে ক'বলগীয়া। আৰু যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কৰিব ভিডিঅ'টো, চাই ভাল পালে যদি, আৰু যিটো কাম মই কৰিবলৈ ওলাইছোঁ সেইটো যদি ভাল পাইছে তেতিয়া লাইক কৰিব ভিডিঅ'টো, লগতে চেনেলটো যদিহে প্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেলটো হিট কৰি অল কৰি দিব, তেতিয়াহে ইয়াৰ পিছত মই ভিডিঅ' দিলে আপোনালোকে গম পাব। ধন্যবাদ, পুনৰ লগ পাম নতুন ভিডিঅ' এটা হৈছে দুষ্ট চান্ধি।